নতুন মিস ইন্ডিয়া। ২০২২ ফেমিনা মিস ইন্ডিয়া। ফেমিনা মিস ইন্ডিয়া ওয়ার্ল্ড 2022 ইজ কন্টেস্টেন্ট নাম্বার 18 শ্রী শেঠি। কর্ণাটকৰ 21 বছৰীয়া সুন্দৰী শ্ৰীনি শেট্টিৰ হিৰত 2022ৰ মিছ ইণ্ডিয়াৰ খিতাপ। দেওবাৰে মুম্বাইত অনুষ্ঠিত ফেমিনা মিছ ইণ্ডিয়াৰ চূড়ান্ত ফাইনেলত অন্য চাৰিগৰাকী প্ৰতিযোগীক পৰাস্ত কৰি ফেমিনা মিছ ইণ্ডিয়াৰ খিতাপ দখল কৰে কৰ্ণাটকৰ সুন্দৰী শ্ৰীনি শেট্টিয়ে। ৰাজস্থানৰ ৰুবল শেখাৱত প্ৰথম ৰাণাৰ আপ আৰু উত্তৰ প্ৰদেশৰ শ্ৰীনাথা চৌহানে লাভ কৰে প্ৰতিযোগিতাত দ্বিতীয় ৰাণাৰ আপৰ খিতাপ। ঐশ্বৰ্য ৰায়, সুস্মিতা সেন, প্ৰিয়ংকা চোপ্ৰা, লাৰা দত্ত, য়ুক্তমুখী, হাৰ্ণা সান্ধু, মানুষী শিল্লাৰৰ পিছত এইবাৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ নাম জিলিকাবলৈ সাজু হৈছে কৰ্ণাটকৰ 21 বছৰীয়া শ্ৰীনি শেট্টি। এই বছৰৰ মিছ ৱৰ্ল্ড প্ৰতিযোগিতাত ভাৰতক প্ৰতিনিধিত্ব কৰিব 21 বছৰীয়া মিছ ইণ্ডিয়া শ্ৰীনি শেট্টিয়ে। কেৱল মডেলিঙেই নহয়, কৰ্ণাটকৰ সুন্দৰী শ্ৰীনি শেট্টি একেৰাঠাৰিয়ে অভিনেত্ৰী, নৃত্যশিল্পী আৰু কণ্টেণ্ট ক্ৰিয়েটৰো। একাউণ্টিং এণ্ড ফাইনেন্সৰ ডিগ্ৰীধাৰী শ্ৰীনি শেট্টিয়ে বৰ্তমান অধ্যয়ন কৰি আছে CFAৰ পাঠ্যক্ৰম। প্ৰতিযোগিতাত চূড়ান্ত খিতাপ অৰ্জন কৰাৰ পিছত টুইটাৰত সকলোকে ধন্যবাদ জনালে মিছ ইণ্ডিয়া শ্ৰীনি শেট্টিয়ে। ব্যুরো রিপোর্ট, নিউজ লাইভ।